এতিয়া আকৌ যোনকেইটা উইক হয় পোৱালিবোৰ অকণমান শুই শুই থকা পোৱালিবোৰ পানী খুৱাই আছে। নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাই এটা নতুন ভিডিওলৈ আপোনালোকক আহিছো। আৰু বন্ধুসকল, আজি মই আপোনালোকক এই ভিডিওটোৰ জৰিয়তে জনাব বিচাৰিছো যে আমি কেনেকৈ ব্রুডিং বনাওঁ, মানে যেবিলাক ব্রয়লাৰ পোৱালি নতুন ডে ওৱানৰ যিখিনি পোৱালি আহে সেই পোৱালিখিনি আমি থপৰ কাৰণে ব্রুডিং চেম্বাৰকেইটা আমি কেনেকৈ বনাওঁ সেইটো আজি দেখুৱাম। আৰু এইফালে মই বনাই আছো, চাওক এইফালে এজনো আমি দুইটা মিলি বনাই আছো। তো ইয়াত প্ৰথম কথাটো হ'ল কি, আমি আজি আমাৰ এবাৰ আমি পোৱালি অলপ কম লৈছোঁ, মানে পোৱালি কম ল'ম, আৰু সেই কম পোৱালি মানে 1400মান ল'ম, য'ত আমি ইয়াত 1600 পুহিছিলোঁ। এইবাৰ অলপ মানে গৰম দিনৰ কাৰণে অলপমান কমাই দিছোঁ, 200মান কমাই দিব কৈছোঁ, যদিও মানে 1450টামান আহিব পাৰে। আমি এতিয়া আগতে আমি 4টা ব্রুডিং বনাইছিলোঁ, মানে চেম্বাৰ 4টা চেম্বাৰ বনাইছিলোঁ। তো এতিয়া আমি বনাইছোঁ এবাৰ 3টা, অলপ পোৱালি কম ল'ম আৰু অলপ গৰম হৈ আছে সেইকাৰণে অলপ বহলকৈ বনাইছোঁ। মানে এইটো 6.5 ফুটকৈ লৈছোঁ, চক এইডাল যিডাল ৰছী হয় সেই ৰছীডাল দেখিছে আপোনালোকে, এনেকৈ বান্ধি লৈছোঁ 6.5 ফুট দীঘল কৰি কিনি, মাজৰ সূতাটোত চেণ্টাৰ এটা লৈ কিনি তাৰপিছত এনেকৈ টানি দিছোঁ, টানি ইয়াত এটা সূতা পুতিছোঁ, এই খুঁটি দেখিছে, আকৌ ইয়াৰফালে টানি নিছোঁ, ইয়াত এটা খুঁটি পুতিছোঁ, খুঁটি পুতি গোটেই 4 ৰাউণ্ডত তেনেকৈ খুঁটি পুতি ল'লোঁ এইখিনি। তাৰপিছত এতিয়া হাৰি লগাম, এই হাৰিখিনি লগাম, এনেকৈ হাৰি লগাব এতিয়া চাই থাকক, এইখন লগোৱা হ'ল শাৰী। তো শাৰীকেইখন আমি এইফালে কি কৰোঁ, চিলোৱা আছিলে দেই এইখন শাৰীকেইখন, মানে প্ৰথমতে আমি চিলাই ল'ব লাগিব। এখন শাৰীকে আমি দুখন কৰি ফালি দিলোঁ, ফালাৰ পিছত ইয়াতে যিটো মেইন হয় মানে একদম কাষৰ যিটো ছাইড হয় এক ছাইডটো প্ৰথম ছাইডটো এনেকৈ চিলাই লৈছোঁ যাতে খুঁটিটোত আমি এনেকৈ ভৰাই থ'ব পাৰোঁ, দেখিছে। তাৰপিছত আমি টানি টানি সেই খুঁটিটোৱে লগাই দিওঁ, এইখন কেনেকৈ লগাই আছে দেখুৱাই দিছোঁ আপোনালোকক। কিন্তু শাৰীখন লগাওঁতে আপোনালোকে টানি টানি লগাব, মানে এই সূতাটোৰ পৰা সিটো সূতালৈ নিওঁতে একদম লাষ্টৰ সূতাত, যেতিয়া লাষ্টৰ সূতাটো মাৰিব তেতিয়া একদম পূৰা টানি দিব যিমান পাৰি, তাৰ আগতে এই মাজৰ যিকেইটা খুঁটি হয় সেই খুঁটিকেইটা টান কৰি ল'ব। এনেকৈ মাজৰ সূতাকেইটা টান কৰি ল'ব, পূৰা ফুটি ল'ব লাগিব টাইটকৈ, যাতে মানে শাৰীখন যেতিয়া টানি দিয়া যায় তেতিয়া মানে চাপি যেতিয়া নাযায় খুঁটিকেইটা। তো এনেকৈ কৰি কিনি আপুনি বহল এইটো 4.5 ফুটকৈ লৈছোঁ, কাৰণ আমি কেলে ইয়াতে 500 চুৰাচুৰি মানে পোৱালি থাকিব এটা চেম্বাৰত, 500 নহয়গৈ মানে 480 এনেকুৱা এটামান আহিব। তো সেই গতিকে এটা দুটা, এইটো চাওক এইটো এটা দুটা, আৰু সেইফালে এটা আছে 3টা, এই দুটা বনা হৈ গ'ল। এইটো এতিয়া ভুচি পাৰি আছোঁ মই, ভুচিখিনি ইয়াত প্ৰথম প্ৰথম আমি দেখিছেনে গোটেই 4 ৰাউণ্ডটো চাওক, আপোনাৰ পালকেইখন হয় গোটেই পালকেইখন আমি পাৰি দিলোঁ, তললৈ নমাই দিলোঁ পালকেইখন গোটেই 4 ৰাউণ্ড। তাৰপিছত আমি তাত স্প্ৰে মাৰিলোঁ, ফৰ্মেলিন স্প্ৰে কৰিলোঁ কালি ৰাতি, ফৰ্মেলিন স্প্ৰে কৰি কিনি গোটেই ৰাতিটো থাকি গ'ল, এনেকৈ গেছটো ওলাই যাব নে নাই দিয়া। তাৰপিছত আমি এতিয়া এনেকৈ ব্ৰুডিং চেম্বাৰকেইটা বনাই আছোঁ, আৰু আজি পোৱালি আহিব যিহেতু। তো ইয়াতে আমি ভুচি ঢালিলোঁ, এতিয়া ভুচি ঢালাৰ পিছত কি হয়, আমাৰ পোৱালিখিনি দুদিন তিনিদিন চাৰিদিন এনেকৈ থকাৰ পিছত এই পোৱালিবোৰে খুচি খুচি ইয়াৰ তলেদি এনেকৈ তলেদি ওলাই যাবলৈ বিচাৰে, এইফালে তলেদি বাহিৰ হৈ গুচি যায় এনেকৈ খুচৰি খুচৰি। সেইকাৰণে ভুচিটো আমি ডাঠকৈ পাৰিব লাগে, আৰু এই ছাইডটো কমচে কম এই যিটো যে শাৰীৰ লগত থাকে যে ছাইডটো, সেই কাষটোত অলপ ডাঠকৈ ভুচি পাৰি দিব লাগে, অলপ টাইট কৰি দিব লাগে যাতে মানে পোৱালিখিনিয়ে এৰি যাব নোৱাৰে, মানে ওলাই যাব নোৱাৰে। তাৰপিছত আমি এতিয়া ইয়াত পেপাৰ পাৰিম, নিউজ পেপাৰ, নিউজ পেপাৰ আনিলোঁ, নিউজ পেপাৰখিনিও মানে আজিকালি পেপাৰো দাম হৈ গৈছে, আজিকালি মোৰ 30 টকা কেজি কৰি ল'লে পেপাৰ, 5 কেজি আনিলোঁ, 5 কেজি নালাগে যদিও আমাৰ থাকি যাব, যদিও মানে পেপাৰটো যায় পইচা। এইটো এটা চেম্বাৰত মোৰ লাগিছে 5 বেগ, 5 বেগ ভুচি ভৰাই দিছোঁ ইয়াত, এইটো চাওক আপোনালোকে কিমান ইঞ্চি ডাঠ কৰি দিছোঁ মই, এইটো চাওক পুৰা 3 ইঞ্চি ডাঠকৈ আছে,
पूरा 3 इंची डाठ कर भूसी तो और भूसी तो आम कि मैं सदा डाठके पार लगे कारण यह भूसी आम थी जाम लास्ट लैक 3 इंची डाठके पारे और इतना जीतने बारिषा सीजन है तो यह सीजन में मानने नोकाले मैं भूसी तो लेतेरा हो जाए जो बार अलग कम हो भूसी बहुत लेतेरा हो गल मैंने 2 इंची आढ़ इंची 2 इंची मानक पारिशिल पूरा 3 इंची पारि दी एट पेपर पर हो गल और पेपर पारि कि इतना गोटे लाइट फिटिंग कर दिल कारेन्ट गुस गल जास्ट गुस कारेन्ट लाइट लगाल लाइट फिटिंग करल जीतु पाली पाही तो सौ इतने 15 बेग टू टोटल 15 बेग आम लगे 5 बेग 5 बेग कर 5 बस्ता 5 बस्ता फलिया लगिले इतना एट चेम्बर 3टा चेम्बारे बनाल एबार और सैडत आम जी बस्ता लगा आगते बोर्डिंग बस्ता एबार दिया ना कारण इतना गरम सीजन होने चाय लो जो दीलिया बरखुण सरखुण दी पारो इतना चाय लैस जीत बरखुण दिया ना गरम हो 36 डिग्री हो 36-37 एने चल तो गति के मैं निदिल हम जन लगे जो दरकार है दीम बरखुण सरखुण दिल ठंडा लगिले ठंडा हमें कि लाइट तो दीब लगे रंगा बाल्ब तो दीब लगे कारण के लिए कारेन्ट आ गए लाइट दीलिया है लाइट निदिले कि है अपना वेदार तो जी है जी जो ठंडा पाए एडजस्ट कर प्रब्लेम है जी प्रथम निबर्ण बेबी पुवाली है तो हेकरणे तो डे वन पुवाली आम मैं निजे टेम्परेचर तो मेन्टेन मैं हिट तो मेन्टेन लगे लगिल ठंडा दिन हमको गरम दिन हमको जी हिट दी लगे सीहरी पा लगे सीट मेन्टेन लगे मैं ग्रोथ तो आ गल पुवाली नमालू आम अलरेडी ये देखी से एकदम घामी जुमी मैंने झूल ऊल्ग और आम घाम जीतु गरम और आम ये पालख अतरा दिल पालख दांगिल देखी से सैड इतना जीवन उक आस मैंने उकबिले इतना गरम तो बहुत कष्ट मैं पुवाली तो कईटाम उठबले मन करा ना मैं सीकटाक इतना अलग ला ला पानी खुआ खुआ दी निजे निजे पानी खुआ दिशा अलग स्ट्रंग से तेने पुलिस अलग उके है मैं उक मैंने कि गरम कारण उक हल आनते 30टा मर्टेलिटी हो गल देखी से ना प्रब्लेम से कि जोकटा आ जोक मैं पानी खासे खासे मैं एकदम गाय धुई लैसे इतना तीटी गई है जो तो अहा ना ये सब ये शुई आसे ये शुये थको इतना नहाय हल ये आम दांगी आनी कि हाते हाते आनी इनके पानी खुआ दीलिया मैं इनके पानी तो खुआ दिले ये अलग स्ट्रंग हम मानने और यार प्रथम अक पानी दी आसो आम 2-2.5 घंटा पानिये खुम अक गुड़ पानी है जीखिन मैं गुड़ गुड़ मिला गुड़ मिला पानीखि खुआ गुड़ तो तार पद 2 घंटा 2.5 घंटा पीछते आम प्री स्टार्टार दीम दाना एबेग कठिया दी से और ये देखी से रियानी लगे दी अलग हेल्प कर दी है हेल्पर कारण बहुत हल और डिंकारख आनी दिले डिंकार ढाकन खि आनी दिले इतना जोक उक है पुलिसबूर अक उ पुलिसबूर पानी खुआ से पारिसेने खुआबले जोक एक बार तीटी से अक दूर अतरा दिया इतना अलग फेनखनो दीसूँ मुख कर अलग जो मानने बता तो अलग चलाचल हो जाए तैनक